प्रधानमंत्री किसान मानधन आँचनी এই আঁচনিৰ পঞ্জীকৰণ আৰম্ভ হৈছে। যদি আপুনিও এজন কৃষক তেতিয়াহ'লে আপুনিও পাব মাহে 3000 টকাকৈ আৰু বছৰি লাভ কৰিব আপুনি 36000 টকা। কেনেকৈ ইয়াৰ বাবে আপোনালোকে পঞ্জীকৰণ কৰিব লাগিব, লগতে কি কি লাগিব ইয়াৰ বাবে, সবিশেষ আলোচনা কৰিম এই ভিডিঅ'টোত। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকৰ আগত এটা ৰিকুৱেষ্ট থাকিল, যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰি দিব নাপাহৰিব এনেকুৱা ভিডিঅ' পাই থকাৰ বাবে। এতিয়া পলম নকৰাকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এই আঁচনিৰ সবিশেষ জানিবলৈ আৰু ইয়াৰ বাবে আপুনি পঞ্জীকৰণ কৰিবলৈ আপোনালোকে গুগলত টাইপ কৰিব লাগিব PMKMY। টাইপ কৰিলে আপোনাৰ প্ৰথম যিটো অপশ্যন আহিব তাত ক্লিক কৰিলে আপোনালোকে ইয়াৰ অফিচিয়েল ৱেবছাইটত গৈ পাব। যেতিয়া ৱেবছাইটটো খোলা হ'ব তেতিয়া আপোনালোকে তলত আহিলে দেখা পাব যে এতিয়ালৈকে প্ৰায় 20 লাখ কৃষকে ইয়াৰ বাবে আবেদন কৰিছে আৰু এতিয়াও সময় আছে, আপুনি এতিয়াও আবেদন কৰিব পাৰিব। এই আঁচনিৰ লাভ পাব হ'লে আপোনাক কেইখনমান ইম্পৰ্টেণ্ট ডকুমেণ্ট লাগিব। সেই ডকুমেণ্টছবিলাক হৈছে আপোনাৰ ফটো, আধাৰ কাৰ্ড, পাছবুক। আৰু ইয়াৰ বাবে আপোনাৰ এজ লিমিটটো হৈছে আপোনালোকে 18 বছৰৰ পৰা 38 বছৰৰ ভিতৰত হ'ব লাগিব, তেতিয়াহে আপুনি এই আঁচনিৰ লাভ পাব। আৰু লগতে আপোনাৰ 2 হেক্টৰ মাটি থাকিব লাগিব। যদি আপোনাৰ 2 হেক্টৰ মাটিৰ বেছি আছে তেতিয়াহ'লে এই আঁচনি আপোনাৰ বাবে নহয়। আৰু যদি আপুনি চাকৰি কৰে বা তেনেকুৱা আপুনি কোম্পানীত জব কৰে তেতিয়াহ'লেও আপুনি এই আঁচনিৰ লাভ নাপায়। এই আঁচনি কেৱল খেতিয়কৰ বাবেহে। এই আঁচনিৰ বাবে আপুনি মাহে অলপমান টকা জমা থ'ব লাগিব। বয়স অনুসৰি আপোনাৰ টকাৰ পৰিমাণ বেলেগ বেলেগ হ'ব। যদি আপুনি 18 বছৰ তেতিয়াহ'লে আপোনাৰ টকাৰ পৰিমাণ হ'ব 55 টকা। আপুনি মাহে 55 টকা জমা থ'ব লাগিব আৰু আপোনাৰ বাবে চৰকাৰে 55 টকা নিজাববীয়াকৈ জমা কৰিব। আপোনাৰ মাহে জমা হ'ব 110 টকা, তেনেকৈ আপোনালোকে জমা কৰি আহিব লাগিব। আৰু 60 বছৰত আপোনালোকে মাহে পাব 3000 টকাকৈ আৰু বছৰি পাব 36000 টকা। আৰু যদি খেতিয়কজনৰ মৃত্যু হয় তেতিয়া এই টকা পাব তেওঁ নমিনি কৰি থোৱা, তেওঁৰ পত্নীক নমিনি হিচাপে থ'ব লাগিব আৰু তেওঁৰ পত্নীয়ে এই ধন লাভ কৰিব। এই আঁচনিৰ বাবে আপোনালোকে অনলাইন পঞ্জীকৰণ কৰিব লাগিব, আপোনালোকৰ নাম এড্ৰেছবিলাক দি আৰু লগতে আপোনাৰ একাউণ্ট নম্বৰ দিব লাগিব। আৰু ইয়াৰ বাবে আপোনালোকৰ ফটো লাগিব, আধাৰ কাৰ্ড লাগিব, পাছবুক লাগিব আৰু নমিনি যোন হয় তাৰ এড্ৰেছ নাম লাগিব। এনেকৈ আপোনালোকে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। আজিৰ ভিডিঅ'টো এইখিনি আছিল। যদি এনেকুৱা আৰু আঁচনি আহি থাকে আমি আপোনালোকক জনাই থাকিম, সেয়েহে আপোনালোকে চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো প্ৰেছ কৰি থ'ব। আৰু যদি কিবা সমস্যা থাকে তেতিয়াহ'লে তলত কমেণ্ট কৰক, নহ'লে আমাৰ মেইলত মেইল কৰক। আমাৰ ইমেইলটো হৈছে A2Z@assamjob@gmail.com। আশা কৰোঁ আজিৰ দিনটো আপোনাৰ শুভ হওক। ধন্যবাদ।